ভাগ্য লিখাজনে মোৰ হৈতে বহুত ডাঙৰ ধেমালি কৰি দিলে। গোটেই জীৱন তোমাৰ সৈতে থকাৰ সলনি গোটেই জীৱন তোমাৰ স্মৃতিৰে পাৰ কৰাটো লিখিলে। সেতিয়া আৰু এইটো জানিব নিবিচাৰোঁ যে তুমি কাৰ সৈতে সুখত আছা, কাৰণ তুমি যিমান দিন মোৰ সৈতে আছিলা ন মাত্ৰ কষ্টতে আছিলা। এতিয়া হয়তো মোৰ পৰা আঁতৰত থাকি আনৰ সৈতে বহুত সুখতে আছা।